মই তোমালোকৰ পৰা আঁতৰি গলেও মোৰ দায়িত্ব পালন নোৱাৰো। তোমালোক দুই ভনীক সুৰক্ষা দিয়াটো মোৰ দায়িত্ব। অথৰ বাৰ তুমি যি কোৱা মই সেইটোকে মানিম। নিজতকৈও বেছি মই তোমালোকৰ কথা মানিম। ইমানখিনি হোৱাৰ পাছতো তুমি এটা ভুল কথা ভাবি আছা। কি? বিয়া নহওঁ বুলি কোৱাটো? আকাশী গংগা উপভোগ কৰক আজি নিশা 9:30 বজাত।